নমস্কার বন্ধুসকল, গোটেই অসম তথা ভারতবর্ষৰ বিভিন্ন প্ৰান্তৰ বহুত কেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ কাৰণে যোগোৱা হৈছে। বন্ধু বান্ধৱীসকল, চেনেলটোত যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅ'টোত এটা লাইক কৰিবলৈ নেপাহৰিব। তেনেহ'লে আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, এটা অলৌকিক ঘটনা, চিৰাঙৰ বিজনী চুম্বকীয় মানুহ। চুম্বকীয় মানুহৰ দেশত লাগি ধৰে সকলো ষ্টীলৰ চামুচ, এটা বহুতেই আকস্মিক ঘটনা। চিৰাং জিলাৰ বিজনী চহৰৰ নিকটৱৰ্তী কাৱাটিকা এগৰাকী লোকৰ দেশত চুম্বকীয় আকৰ্ষণ দেখিবলৈ পোৱা গৈছে। কাৱাটিকা নিবাসী শিৱশংকৰ অধিকাৰী দেশত দেখা গৈছে অলৌকিক ঘটনা। অধিকাৰীয়ে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়া মতে কেইদিনমান আগতে বাতৰি দেখি নিজ দেহত পৰীক্ষা কৰি দেখিলে যে সঁচাকৈ চামুচ তেওঁৰ দেহতো লাগি ধৰে। বিজনী চহৰৰ নিকটৱৰ্তী ভেটাগড়ৰ নবাৰূপ হাইস্কুলৰ বিজ্ঞান শিকাৰ শিক্ষক শিৱশংকৰ অধিকাৰী শিক্ষকজনৰ মতে এয়া কোনো ভেকচিন লোৱাৰ বাবে নহয়, এয়া একাংশ মানুহৰ দেহত এক ধৰণৰ মেগনেটিক পাৱাৰ থাকে, যাৰ ফলত এই ধৰণৰ ষ্টীলজাতীয় সামগ্ৰী দেহত লাগি ধৰে। শিক্ষকজনে আৰু জানিবলৈ দিয়া মতে বিগত প্ৰায় 7 বছৰ পূৰ্বে তেওঁ এই পৰীক্ষা কৰিছে। বন্ধু বান্ধৱীসকল, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, আপুনিও ট্ৰাই কৰি চাব পাৰে আপোনাৰ দেহতো লাগি ধৰে নে কেনেকুৱা ধৰণৰ ষ্টীলৰ চামুচ। বন্ধু বান্ধৱীসকল, এই অলৌকিক ঘটনাৰ প্ৰতি আপোনালোকৰ কি মন্তব্য থাকিব ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। কেৱল এটা জাতিক টাৰ্গেট কৰিয়েই হিমন্তৰ জন্ম নিয়ন্ত্ৰণৰ পদক্ষেপ, হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিলে। বন্ধু বান্ধৱীসকল, কেৱল এটা জাতিক টাৰ্গেট কৰিয়েই হিমন্তৰ জন্ম নিয়ন্ত্ৰণৰ পদক্ষেপ, হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিছে ইছলামী বক্তাই। মৌলানা ছাইফুদ্দিন আহমেদে কয় যে জন্ম নিয়ন্ত্ৰণৰ লগতে প্ৰতিটো সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ কৰক। এফালে কাৰ জৰিয়তে অসমত বৃদ্ধি কৰিব জনসংখ্যা, আনফালে মুখ্যমন্ত্ৰীয়ে কয় জনসংখ্যা নিয়ন্ত্ৰণৰ কথা। কেৱল মুছলমান লোকক টাৰ্গেট কৰিয়েই চৰকাৰ চলাইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুলি মন্তব্য কৰে উত্তৰ পূৰ্বাঞ্চলৰ ইছলামী বক্তা মৌলানা ছাইফুদ্দিন আহমেদ বুলবুলে। লগতে মিয়া গেদা বুলি অপমান নকৰিব, গেদা বুলি কোৱাসকলৰ পিতৃৰ পূৰ্বপুৰুষৰ আগৰ কাগজ এইসকল মিয়াৰ আছে। কেৱল মিয়াক গালি নাপাৰি উপযুক্ত শিক্ষাৰ ব্যৱস্থা কৰক, ঠেলাৱলাৰ 2 বা 3গৰাকী ঘনীয়েক নালাগে বুলি বুলবুলিয়ে ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে। বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ কিবা মন্তব্য আছে ভিডিঅ' ডকুমেণ্টত জনাবলৈ নেপাহৰিব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাইছে এক বহুতে ভয়ংকৰ খবৰ, বহুতে ডাঙৰ খবৰ। বিবাহ বিচ্ছেদৰ নাম শুনিয়েৰ খৰ্গস্থ পত্নী খঙতে স্বামীৰ গুপ্তাংগ কাটি তেলত ভাজি দিলে। বন্ধু বান্ধৱীসকল, এই ভয়ংকৰ ঘটনা ক'ত সংঘটিত হৈছে মই ভিডিঅ' আকাৰে আপোনালোকৰ মাজত তুলি ধৰিবলৈ যত্ন কৰিছোঁ। বিবাহ বিচ্ছেদৰ নাম শুনিয়ে খঙতে ক'ব নোৱাৰা হৈ পৰে পত্নী, যাৰ বাবে সুযোগ বুজি পুৱতি নিশা কৰি পেলাই এক নভবা নিশ্চিন্তা ঘটনা। শুই থকা অৱস্থাতে স্বামীৰ গুপ্তাংগ কাটি তেলত ভাজি দিয়ে পত্নীয়ে, পিছত নিজেই আৰক্ষীৰ ওচৰত আত্মসমৰ্পণো কৰে। এই ঘটনা সংঘটিত হৈছিল ব্ৰাজিল দেশত। আৰক্ষীৰ ওচৰত দিয়া বাচ্য অনুসৰি পত্নীয়ে খঙতে ক'ব নোৱাৰা হৈ পৰে আৰু তেনে এক নোহোৱা নুবুজা কাম কৰি পেলায়, যাৰ ফলত স্বামীৰ মৃত্যু ঘটে। 10 বছৰীয়া সংসাৰত তেওঁলোকৰ 8 আৰু 5 বছৰীয়া 2টি সন্তানো আছে, যাৰ মাজতে এৰা এৰি হৈ পুনৰ সংসাৰ মেলাৰ বাবে একলগ হৈছিল দুয়ো। কিন্তু পিছলৈ পুনৰ মনোমালিন্য ঘটাত এনে এক ঘটনা সংঘটিত হৈ যায়। পিজ্জাৰ ব্যৱহাৰ কপা দুয়ো স্বামীৰ স্ত্ৰীৰ মাজত সঘনাই কাজিয়া লাগে বুলি মন্তব্য কৰে চুবুৰীয়াই। বৰ্তমানে আৰক্ষীৰ জিম্মাত আছে হত্যাকাৰী পত্নী, আনহাতে 2 সন্তানক ৰাখিছে পত্নীৰ জ্যেষ্ঠ ভগ্নীৰ ওচৰত। বন্ধু বান্ধৱীসকল, এটা বহুতেই ভয়ংকৰ ঘটনা, আপোনালোকে নিশ্চয় জনা। আমাৰ বেলেগ দেশত অৰ্থাৎ আমেৰিকা, যিবিলাক ব্ৰাজিল, সেইবিলাকত লিভ ইন ৰিলেশ্যনশ্বিপত থাকে, সিহঁতৰ বিয়াৰ আগত ল'ৰা সন্তান হৈ যায়। বন্ধু বান্ধৱীসকল, তাৰ কাৰণে সিহঁতৰ মাজত মনোমালিন্য আৰু বিভিন্ন ধৰণৰ বিবাহ বিচ্ছেদবিলাক হৈ থাকে। বন্ধু বান্ধৱীসকল, এইটো খবৰৰ প্ৰতি আপোনালোকৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আহিছে এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, মমতা বেনাৰ্জীৰ বিয়া, দৰৰ নাম সমাজবাদ। বিয়াৰ খবৰ শুনি সকলো আচৰিত। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাইছে এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, মমতা বেনাৰ্জীৰ বিয়া, দৰাৰ নাম সমাজবাদ। বিয়াৰ খবৰ শুনি সকলো আচৰিত। বন্ধু বান্ধৱীসকল, এই খবৰটো আচলতে সঁচা নে মিছা মই আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। এখন বিয়াৰ খবৰে খবৰ লাভ কৰোঁতাক আচৰিত কৰি তুলিছে। কইনা সকলোৰে পৰিচিত মমতা বেনাৰ্জীৰ দৰেই শুভসুনাম, পিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী নহয়, এই বিয়াখন হ'বলৈ ওলাইছে তামিলনাডুৰ চেলম জিলাত। কইনা মমতা বেনাৰ্জী আৰু দৰা হৈছে সমাজবাদ। দৰা আৰু কইনাৰ আজব নামৰ বাবেই এই বিয়াই বিশেষ চৰ্চা লাভ কৰিছে।
বিয়া হৈ যোৱাৰ পিছতে বিশেষ চৰ্চা লাভ কৰে এই বিয়াই, কিয়নো বিয়াখনৰ নিমন্ত্ৰণী পত্ৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ যোৱাৰ পিছতে বেছ চৰ্চিত হৈ পৰে এই বিয়া। উল্লেখ্য যে দৰা সমাজবাদ পিতৃ জিলাখনৰ কমিউনিষ্ট পাৰ্টিৰ জিলা সচিব, সেই জিলা সচিবৰ তিনিগৰাকী পুত্ৰ, নামক্ৰমে সাম্যবাদ, লেলিনবাদ আৰু সমাজবাদ। এই বিয়া এতিয়া কেৱল তামিলনাডুতেই চৰ্চাৰ বিষয় হৈ থকা নাই, আজব নামৰ বাবে সমগ্ৰ দেশতেই বেছ চৰ্চা লাভ কৰিছে এই বিয়া। বন্ধু বান্ধৱীসকল, প্ৰকৃত খবৰটো হ'ল এইটো আচলতে মমতা বেনাৰ্জী মোদীৰ লগত নহয়, এইটো বেলেগ এজন ব্যক্তিৰ লগত। বন্ধু বান্ধৱীসকল, মমতা বেনাৰ্জী নহয়, এনেকুৱা ধৰণৰ এটা ফেক নিউজ ছ'চিয়েল মিডিয়াত ঘূৰিছে, আপোনালোকে তেনেকুৱা খবৰ বিশ্বাস নকৰিব। আগবাঢ়িছো আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাই পৰিছে এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ সন্দৰ্ভত ওলোটাখৰ, ৰাজ্য চৰকাৰক বৎসৰ্ণা বিৰোধীৰ। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আহিছে এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, অসমৰ কেবিনেট মন্ত্ৰী অশোক সিংগালে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰাৰ চৰ্তাৱলী ঘোষণাৰ এদিন পিছতে ৰাজ্যখনৰ বিৰোধী দলসমূহে বিধানসভা নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতিসমূহৰ ওপৰত ওলোটা খৰ মাৰাক লৈ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। প্ৰতিবেদন অনুসৰি কংগ্ৰেছ, AIUDF ৰাইজৰ দল আৰু অসমৰ জাতীয় পৰিষদে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গঠন কৰি দিয়া পৰামৰ্শদাতা সমিতিখন তীব্ৰ সমালোচনা কৰে। সমিতিখনৰ অধ্যক্ষ সিঙে শুক্ৰবাৰে কৈছিল যে 31 ডিচেম্বৰ 2020ৰ পূৰ্বে লোৱা ঋণসমূহে মাফ কৰিব। আনহাতে যিসকল পৰিয়াল বাৰ্ষিক উপাৰ্জন 1,00,000 বা 1,00,000ৰ অধিক, সেই লোকসকল ঋণ মাফ আঁচনিৰ পৰা বাদ দিয়া হ'ব। চৰকাৰে প্ৰকৃততে মহিলাসকলক সহায় কৰিব নিবিচাৰে, তেওঁলোকে কেৱল ভোট গ্ৰহণৰ বাবে নিৰ্বাচনী প্ৰচাৰৰ সময়ত এই ধৰণৰ ভুৱা প্ৰতিশ্ৰুতি দিছিল আৰু এতিয়া ওলোটা খৰ মাৰিছে। বিৰোধী দলপতি দেৱদত্ত শইকীয়াই এই মন্তব্য কৰে। তেওঁ লগতে কোনো চৰ্ত অবিহনেই সকলো ঋণ মাফ কৰিব লাগে বুলিও দাবী জনাই চৰকাৰক। বিৰোধী দল AIUDFয়ে চৰকাৰক সমালোচনা কৰি কয় যে ঋণ মাফ সন্দৰ্ভত চৰকাৰে নিকৃষ্ট ৰাজনীতি কৰিছে। ইফালে অসম জাতীয় পৰিষদৰ সভাপতি লৰুণজ্যোতি গগৈ আৰু ৰাইজৰ দলেও চৰকাৰৰ এই ওলোটা খৰ নীতিক তীব্ৰ সমালোচনা কৰে। বন্ধু বান্ধৱীসকলে, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, বিজেপি চৰকাৰে যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি কিন্তু ৰাখিব নোৱাৰিলে, নতুনকৈ চৰ্তাৱলী ওলাই কিনে আপোনালোকক সহায় নকৰে। বন্ধু বান্ধৱীসকল, বিজেপি চৰকাৰৰ এনেকুৱা ধৰণৰ ভুৱা প্ৰতিশ্ৰুতিত আপোনালোকে ভুলকৈ ভোট দিছিলে নেকি? ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত ওলাইছে এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ, ভাৰতীয় ষ্টেট বেংকৰ গ্ৰাহকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। 4 ঘণ্টাৰ বাবে সম্পূৰ্ণ বন্ধ হ'ব এই সেৱাসমূহ। বন্ধু বান্ধৱীসকলে, এই মুহূৰ্তত ওলাই পৰিছে এক বহুতে গুৰুত্বপূৰ্ণ খবৰ, দেশৰ সৰ্ববৃহৎ বেংক ভাৰতীয় ষ্টেট বেংকত যদি আপোনাৰ একাউণ্ট আছে তেন্তে এই খবৰ আপোনাৰ বাবে অতিকৈ জৰুৰী। জানিব পৰা গৈছে যে কেইঘণ্টামানৰ বাবে বন্ধ থাকিব ইণ্টাৰনেট বেংকিং সেৱা। বেংকৰ ফালৰ পৰা টুইটাৰৰ জৰিয়তে এই কথা স্পষ্ট জনোৱা হৈছে। সমগ্ৰ দেশত ষ্টেট বেংক অৱ ইণ্ডিয়াৰ 22,000তকৈ বেছি শাখা আছে, সেইদৰে 58,000তকৈ অধিক ATM আছে। 8.5 কোটি গ্ৰাহকে ইণ্টাৰনেট বেংকিং আৰু 1.9 কোটি গ্ৰাহকে মোবাইল বেংকিং সেৱা গ্ৰহণ কৰে। হয় বন্ধু বান্ধৱীসকল, এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ, আপোনাৰ যদি ভাৰতীয় ষ্টেট বেংকত একাউণ্ট আছে তেনেহ'লে এইটো খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ। 4 ঘণ্টাৰ বাবে আপোনাৰ সম্পূৰ্ণকৈ বন্ধ হৈ যাব আপোনাৰ নেট বেংকিং। বন্ধু বান্ধৱীসকল, যদি আপোনাৰ কোনো জৰুৰী কাম আছে অতি সোনকালে কৰি লওক, নহ'লে আপুনি সমস্যাত পৰিব পাৰে। বন্ধু বান্ধৱীসকলে, গুৰুত্বপূৰ্ণ খবৰটোৰ কাৰণে ভিডিঅ'টোত লাইক এটা নিশ্চয় কৰিব। বন্ধু বান্ধৱীসকল, আজি গোটেইকেইটা খবৰৰ পৰা কোনটো খবৰ আপোনালোকৰ কাৰণে আছিলে বহুতে গুৰুত্বপূৰ্ণ, ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। যদি আপুনি চেনেলটোত প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅটোত এটা লাইক কৰিবলৈ নেপাহৰিব। তেতিয়াহ'লে পুনৰ এক নতুন ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে অলৱেজ কিপ স্মাইলিং।